আপোনালোকে যেন বেয়া বুলি নাভাবে বা মোৰ কিবা গপ বেয়া নাভাবে। নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰীয়ে, এতিয়া বাজিছে আবেলি 3 বজিব হৈছে, 3:30 তেনেকুৱাই হ'ব পাৰে। আৰু ভিডিঅ'টো এতিয়াহে ষ্টাৰ্ট কৰিবলৈ সময় পাইছোঁ, তাৰমানে আজি আলহী আহিছে, নতুন আলহী, কণমানি আলহী। আজি আমাৰ দাদাৰ ল'ৰাটো প্ৰথম আহিছে, গতিকে তাহাঁতক ভাত পানী সেইখিনি যোগাৰ কৰি আছিলোঁ আৰু ভাবিলোঁ আপোনালোককো দেখাওঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আৰু এতিয়া ভিতৰত আছে, ব'লক দেখাই দিওঁ আপোনালোকক। উঠাৰিছোঁ দেই, এইফালে এয়া মামীয়েক, মামীয়েক মোৰ লগৰ একেই, তাৰমানে আমি দুজনী একেলগে আছিলোঁ। আৰু এইফালে এয়া আমাৰ আয়ুষ্মান, টুকলু মানুহ, কৈ আছে দেই, সেইকাৰণে অলপ হেৰি ডিং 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 গহীনত আছে অলপ। আৰু হাঁহি দিয়া, হাঁহিলে পিছত চবে কে হাঁহি দে, হাঁহিলে কব লাগে এখন আজি গৰম, মানে বিৰাটে গৰম। আলু কি লাগে? আজি এতিয়া বনাবলৈ লৈছো, একেটা বনাই আছে মাংসটো, আৰু এইপিনে লৈছো ৰঙালাও, পিঁয়াজ দি তেনেকৈ পকৰি কম নে বৰ বুলি কম জানো, মই ভাল পাওঁ খাই। আপোনালোকেও কেতিয়াবা ট্ৰাই কৰি চাব। আগতে এটা ভিডিঅ'ত দিছিলোঁ, কিন্তু নতুন দৰ্শকসকলে যদি চোৱা নাই তেতিয়াহ'লে আকৌ বনাই চাই ভাল পাব। হাঁহিছে গ'ল আৰু এইটো বহুতে সুধিছিলে আগৰ এটা ভিডিঅ'ত যে এইটো ক'ৰ পৰা লৈছিলোঁ, আৰু ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ, লৈছিলে প্ৰায় 200-250 লৈছিলে। তাতকৈ সস্তীয়াও আছে, কিন্তু সস্তীয়াবিলাক ইমান ব্লেডখন বহুত দিন নাযায়, এইটো কিন্তু মই ভাল পাইছোঁ। যদি ইয়াতকৈ ডাঙৰ চাইজো আছে, সেইটো মোৰ 250 লৈছিলে। ফ্লিপকাৰ্টত চুপাৰ বুলি মাৰিলে পাই যাব, গতিকে বহুত ভাল বস্তু। পিঁয়াজ কাটিবলৈ বিশেষকৈ বহুত ভাল, আনিব পাৰিব, যদি ল'ব বিচাৰে ল'ব পাৰে। এতিয়া ইয়াত দিছোঁ ৰঙালাও অকণমান আৰু পিঁয়াজ অকণমান, সেইখিনি ভালদৰে মাৰি ল'ম, তাৰপিছত দেখাই আছোঁ আপোনালোকক। এতিয়া ইয়াৰ ওপৰত দিছোঁ নিমখ আন্দাজ মতে, আৰু লৈছোঁ বেকিং চ'ডা অকণমান তেনে, আৰু বেকিং পাউডাৰ অকণমান, এই দুটা বস্তু অকণমান অকণমানে দিলেই হ'ব। আৰু লৈছোঁ হালধি, ইয়াৰ উপৰিও লৈছোঁ ধনিয়া পাউডাৰ। এইখিনি এতিয়া ভালদৰে মিক্স কৰিম বেচনৰ সৈতে। ভালদৰে মিক্স কৰাৰ পিছত এতিয়া পানী অকণমান দি দিছোঁ, আৰু আপোনালোকে যিমানটো গ্ৰেভি ৰাখিব বিচাৰে পকৰিত সিমানটো গ্ৰেভিকৈ পানীটো দি মিক্স কৰি ল'ব। এতিয়া পকৰিৰ দৰে ৰিফাইন তেলত পৰিছোঁ, আপোনালোকেও তেনেকৈ বনাই যদি পুৰি ল'ব, আৰু খাবলৈ বহুতেই টেষ্টি হয়, যদি খোৱা নাই তেতিয়াহ'লে খাই চাব। পটল কেইটামান ফ্ৰাই কৰিবলৈ লৈছোঁ, আৰু পটলকেইটা এনেদৰে কাটিলে ভিতৰখন সিজেও, আৰু ইয়াৰ উপৰিও ভালো লাগে দেখিবলৈ। আপোনালোকক এতিয়া দেখাম, আৰু এনেকৈ ছাইডকেইটা কাটি ল'ব বেকা বেকা কৰি, কটোতে ভিডিঅ' কৰিবলৈ নহ'ল। আৰু এতিয়া এনেদৰে যদি ফ্ৰাই কৰা হয় তেলত, তেতিয়াহ'লে দেখিবলৈও ভাল লাগে, ইয়াৰ উপৰিও গোটাকৈ ফ্ৰাই কৰিলে ভিতৰখন নিসিজা যেন লাগে, আৰু মই নিজে খাবলৈ বেয়া পাওঁ আচলতে। আৰু এনেকৈ ভাজিলে ল'ৰাটোৱেও খাই খুবেই ভাল পায়। আপোনালোকেও যদি এনেকৈ বনোৱা নাই তেতিয়াহ'লে বনাই চাব। হাঁহি দে,
Mau apa? Hi everyone, এতিয়া বাজিছে 7 বাজিব হৈছে হিহন গোল গৈ আৰু জুৱাৰ সময় লড়াটোৱে কান্দিছিলে হলে হে মানে নতুন পৰিবেশ পায় তেনকা হ'ব পাৰে প্ৰথমতে নাই কৰা প্ৰথমতে কিন্তু বহুত হাঁহিলে তাৰ পিছত জুৱাৰ টাইমত অলপ মানে আন্ধাৰে হ'ল গৰ তেনকা টাইমতে গৈছে গে হৰু লাছিল যেতো গৰকে একদম টকা টকাকে পঠিয়াবলগীয়া হ'ল তাৰ পিছত তেনক অকলহাম থাকিলে ঘৰত আছে আলোহি থাকিলে কিমান দুগুৰাবলগীয়া হয় আৰু পৰ সকলোখিনি বেছি বেছি কৰিবলগীয়া হয় যেতো গতিকে প্ৰেছাৰো বেছি কৰি পৰে হেবে মই উঠাবই নোৱাইলু আৰু এখেতক দিলেও কেমেৰাটো লবই না জানে বা কেনটেনে কৰি শুট কৰিব না জানে কেতিয়াবা কোনমাটা বহুত দেখাই দিয়া পাছতে কৰিব জানে হেবে কেমেৰাটো নিদুৱে তেখেতক আৰু মই অকলে যেতো সকলোখিনি কৰিব লাগে গতিকে কেতিয়াবা টাইমে নিমিলে জানে কৈ আৰু বহুতে কমেন্টৰ মই এখিনি আপোনালোকক ক্ষমা খুজিবলগীয়া আছে কাৰণ বহুতে কমেন্টত দিয়ে যে রিপ্লাই নকৰেছোন এখেতে রিপ্লাই নকৰেছোন বা তেনেকুৱাবিলাক কথা কয় রিপ্লাই নকৰাক লৈ আসলে কোৱাটো তেখেতসকলে ভাল ভাল কথাটোকে কৈছে তেখেতসকলৰ মনৰ কথাটোকে কৈছে কাৰণ ময়ো এটা যদি বেলেগৰ ভিডিঅত কমেন্ট কৰোঁ তেতিয়াহ'লে যদি রিপ্লাই এটা পাওঁ তেতিয়াহ'লে মনটো ভাল লাগে যদি নাপাওঁ তেতিয়াহ'লে মনটোতো অৱশ্যে বেয়া লাগিবই গতিকে তেখেতসকলে কথাটো সঁচাই কিন্তু মই এইকেইদিন বিশেষকৈ সময় মিলাব পৰা নাই কাৰণ ভিডিঅ'টো ইডিট কৰা কিছুমানে সেইবোৰ ভিডিঅ' চোন দি আছে গতিকে ভিডিঅ'টো মোৰ আচলতে টোপনি ক্ষতিৰ দৰে হৈ গৈছে এইকেইদিন প্ৰায় 12:00-1টামান বজালৈকে ভিডিঅ'টো ইডিট কৰি একদম থৈ দিওঁ কেতিয়াবাতো আপলোডো কৰি থৈ প্ৰাইভেট কৰি থৈ দিওঁ তাৰপিছত ৰাতিপুৱা 7-8 বজাত আপোনালোকে যিটো ভিডিঅ' পায় সেইটো আগতেই আগদিনাখনে আপলোড কৰি থৈ দিওঁ তাৰপিছত পিছদিনাখনহে তেনেকৈ পাব্লিক কৰি দিওঁ তেনেকুৱা হয় আৰু ৰাতিপুৱা সোনকালে উঠিবলগীয়া হয় যিহেতু পথাৰত কাম এইকেইদিন পূৰা লাগি আছে নভৰি যিহেতু পাইছেহি আপোনালোকক দেখাম আৰু নভৰি আমাৰ কি কি কৰে আৰু তেনেকুৱা হয় আচলতে কথাবোৰ আপোনালোকে যেন বেয়া বুলি নাভাবে বা মোৰ কিবা গপ ভেম তেনেকুৱা বুলি নাভাবিব যাতে আৰু সেইবিলাক আচলতে সময় নিমিলে মোৰ আৰু যেতিয়া সময় পাওঁ তেতিয়াহ'লে ভিডিঅ' এটাত গোটেইটো যিমান কমেণ্ট আহে সিমানেই কমেণ্টৰ ৰিপ্লাই দি দিওঁ কিন্তু আপোনালোকে চাব পাৰে কিন্তু কেতিয়াবা কোনোবা এটা ভিডিঅ'ত এটা কমেণ্টৰো ৰিপ্লাই নিদিওঁ তেনেকুৱা হয় সেই ভিডিঅ'ত যদি অলপ দেৰি সময় পাওঁ কেইটামানক যদি ৰিপ্লাই দি দিওঁ কেইটামান কমেণ্টৰ তেতিয়াহ'লে বাকীসকলে বেয়া পাব সেনেকুৱা যেন লাগে আমুকক দিলেচোন এইটো কমেণ্টৰ ৰিপ্লাই দিলেচোন মোৰটো নিদিলে তেনেকুৱাবিলাক হয় সেইবাবে সেই ভিডিঅ'টো কাকোৱে নিদিওঁ ৰিপ্লাই গতিকে আপোনালোকে যাতে বেয়া নাপায় সিমানটোৱে ক'লোঁ আৰু বুজিব পাৰিছে চাগে আৰু আমাৰ এই বৰহোলাত মানে আমাৰ সৰুজন যিহেতু চাকৰিয়ালে কৈছোঁ চাকৰিয়াল বুলি কওঁ তাক চাকৰিয়াল বৰহোলাত আছে থানাত সি বাৰু সেইটো ডিপাৰ্টমেণ্টৰ নহয় ফায়াৰ ব্ৰিগেডৰ হয় গতিকে থানাতে আছে গতিকে সেইখিনি গম পায় বৰহোলা এইকেইদিন গৰম হৈ আছে আপোনালোকে খবৰটো পাইছে নে নাই জানো আৰু সেইটো খবৰ আচলতে বহুত বেয়া খবৰ এটা ল'ৰা আপোনালোকৰ এতিয়া ভাবকচোন এটা ল'ৰা আমাৰ ঘৰৰে এটা ল'ৰা শুই আছে ভাত চাত খাই ভালকৈ টোপনি মাৰিছে ৰাতি তাৰপিছত আৰ্মি এখিনি আহি তেনেকৈ পুলিচে আমি আহি পেলাই ধৰি বান্ধি লৈ বাটতে কুবুৰিয়াই কৰি লৈ গৈছে বোলে তাৰপিছত থানাত মাৰিছেগৈ একেবাৰে হত্যাই মাৰিয়ে পেলালে আৰু চক দি দিলে বোলে তেনেকুৱা বুলি শুনিছোঁ আৰু গতিকে তেনেকুৱা এটা আচলতে কেনেকুৱা কেনেকুৱা ঘটনা হ'বলৈ লৈছে ৰক্ষকেই ভক্ষক হৈ গৈছে বৰ্তমান সময়ত আৰু কাক যে বিশ্বাস কৰিম আৰু এনেকুৱা এটা হৈছে এতিয়া চিন্তাবিলাক কৰিব হওঁ কেতিয়াবা যে মানুহৰ জীৱনটোত কোনটো টাইমত কোনখিনিত কেনেকৈ কি হৈ যাব মানে ধৰিব নোৱাৰি আচলতে আৰু সেইবাবে যিমানডোখৰ জীয়াই থাকে হাঁহি ধেমালি কৰি জীয়াই থাকিব লাগে কাৰণ ইয়াৰ পিছ মুহূৰ্ততে কি হৈ যাব ভগৱানে জানিব আৰু ল'ৰাটো আচলতে অকল ল'ৰাটোহে আছিলে সেইবাবে বেছিকৈ বেয়া লাগিছে কাৰণ মাকো আইতাক আছে আইতাকো বহুত বয়সীয়াল আৰু বাপেকো ঢুকালে আজিৰ পৰা 8-9 বছৰ আগত তেখেতো সেনাতে আছিলে গতিকে এতিয়া ঘৰখন ভাবকচোন আৰু এতিয়া লাগিলে 1,00,000 টকাই দিয়ক এতিয়া 6,00,000 নে 7,00,000 মই যদি ভুল কৰা নাই মই ইমান এটা নাজানো 6,00,000 নে 7,00,000 দিব বোলে আচলতে
এনেকুৱা কৰিব লাগে যিসকলে ইমান মাৰিলে আচলতে যিসকল সেনা বিষয়াসকলে সেইসকলৰ আচলতে যদি তেখেতসকলৰ ঘৰৰ ভিতৰত যদি তেখেতসকলৰ সন্তান জনক মাৰি হত্যা কৰি মই কথাটো কৈছোঁ হত্যা কৰি তেনেকৈ 4,00,000-5,00,000 যদি তেখেতসকলৰ হাতত দি দিয়া হয় তেখেতসকলে কি বুলি ক'ব বাৰু একদম মানে মানুহৰ জীৱনটো মানে পইচাৰ লগত তুলনা কৰি একেবাৰে আৰু এটা চেন্স থাকিব লাগে আচলতে মৰাৰ আৰোপীক মৰাৰো আৰু ইমান বেয়া বেয়া ঘটনা কৰি মানুহ জেলৰ পৰা বাহিৰত ওলাই মুক্ত মানে ঘূৰি ফুৰিছে তাহাঁতক একো কৰিব পৰা নাই বহুত বেয়া বেয়া জঘন্য ঘটনা কৰি আচলতে বলৎকাৰ কৰি কিছুমান জ্বলাই হত্যা কৰি দিয়া তেনেকুৱাবিলাক অভিযুক্ত আচলতে বাহিৰত ওলাই ফুৰিছে সেইবোৰক কিন্তু কৰিবলৈ একো নাই কিন্তু যিবোৰ অকণমানতে কিছুমান ধৰি লৈ সেইবিলাকক একেবাৰে মৰিয়াই মাৰিয়ে পেলাইছে একেবাৰে কেনেকুৱা মানে ঘটনা আপোনালোকে শুনিলে নাই জানো আমাৰ পৰা বেছি দূৰ নহয় আমাৰ বাইদেউ ঘৰ বৰহোলাতে তাহাঁতৰ ঘৰৰ পৰা প্ৰায় 1 কিলোমিটাৰমান হ'ব বেছি দূৰ নহয় আৰু বৰহোলা এইকেইদিন একদম পূৰা গৰম হৈ আছে বোলে নাই হওক বা তেনেকুৱা হ'ব সৰুজনে কৈছিলেহি চাকৰিয়ালে সেইবাবে সঁচাকৈ প্ৰত্যেক ক্ষণ মানুহে হাঁহি ধেমালিকে জীয়াই থাকিব লাগে আৰু কোন টাইমত কি হৈ যাব ক'ব নোৱাৰি সেইটো ভিডিঅ' এইখিনিতে আছিলে যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ কথা আৰু সেইটো কৰে নে নকৰে আৰু যদি ইনষ্টাগ্ৰাম বা ফেচবুক পেজত ফ'ল' কৰা নাই কৰি ল'ব মোৰ ইনষ্টাগ্ৰামৰ নাম্বাৰটো যিটো নামত আছে সেইটো ইয়াতে মই লিখি দিছোঁ ফ'ল' কৰি ল'ব তাতো মই কেতিয়াবা কেতিয়াবাহে ইনষ্টাগ্ৰামত মই বেছি এক্টিভ নাথাকোঁ যদি আপোনালোকে ফ'ল' কৰোঁ ফ'লোৱাৰ্ছো নাই বাৰু ফ'ল' কৰিলে মই ফটো বা তেনেকুৱাবিলাক আপলোড কৰিবলৈ চেষ্টা কৰিম গতিকে বাই বাই